Namaskar, my name is Rahman. So, today I am going to Guwahati University to talk to you about some information. So, many of you have 2017 batch or 18 batch students waiting for the result. The second semester back legacy, but the sixth semester result is not. But sixth semester result, I mean sixth semester passed, but the second semester is the Arrear batch, so this is the result. Okay. So, this is because many students, this is because this year lab two, this year. মানে জি এডমিশন আসিলে বিএড এমএসসি জি এডমিশন আসিলে হায়ার এডুকেশনৰ সব বিলাক এডমিশন হৈ গল কিন্তু এতিয়া লৈকে সেকেন্ড সেম কিটো হেৰিটো দিয়া নাই ঠিক আছে মোৰটো তেনে কৰ গৈছে মোৰো এক বছৰ গলে হয় মোৰ জিটো আসিলে হেৰি এগজামটো মোৰ এটা এই যে এবসেন্ট লগাই দিছিল আগৰবাৰ লকডাউনৰ টাইমত 2020 কিন্তু মই এইবাৰ পৰীক্ষা ৰিজাল্ট দিছিল মই তাত উঠাইছো তাৰ পিছত উঠাৰ পিছত তথাপি 6 সেমিষ্টাৰ জিটো মার্কস আছে হেইটো ডাউনলোড হোৱা নাই তাৰ পিছত মই ইউনিভাৰ্সিটি গৈছিলো ইউনিভাৰ্সিটিৰ আইইউএমএস পৰ্টেল জিটো আছে সেল আছে আইইউএমএস সেল এই তাত গৈ এই আগৰ যিটো এবসেন্ট আছিল এই আগৰ এবসেন্টটো ঠিক কৰি দি মোক সিক্স সেমৰ ৰিজাল্ট দি দিছে ঠিক আছে চকুতি মই তিনি বছৰতে মোক ৰিজাল্ট ক্লিয়াৰ কৰি দিছে মই যি এক বছৰ এনে গেপ দিলোঁ বেকাৰ গ'ল মোৰ ঠিক আছে মই আগতে ক্লিয়াৰ কৰি দিছে চকুতিকে গুৱাহাটী ইউনিভাৰ্চিটি ইমান গাফিলতি কৰি আছে মই নাজানো যে ছেকেণ্ড চেমৰ যিটো ৰিজাল্ট আছে এই ৰিজাল্ট নিদিয়াৰ বাবে বহুত ষ্টুডেণ্টে মোৰ লগৰীয়া বহুত আছে যে এইটো ৰিজাল্ট নিদিয়াৰ বাবে এডমিশ্যন পোৱা নাই এডমিশ্যন কৰিব পৰা নাই বি এড এক্সাম দিছে বি এডত এণ্ট্ৰেঞ্চত পাছ কৰিছে কিন্তু এই চাৰ্টিফিকেটৰ কাৰণে এপ্লাইটো কৰিব পৰা নাই সো এইটো মোৰ গুৱাহাটী ইউনিভাৰ্চিটিলৈ ৰিকুৱেষ্ট জলদি সে জলদি এইটো দি দিয়ক এতিয়া টাইম আছে দুই দিন বা তিনিদিন টাইম আছে এতিয়া এপ্লাই কৰিব কিছুমান কিছুমান কলেজ আছে তথাপি মোৰ হিচাপত নাই আৰু এই বছৰতে এনেই গ'ল ঠিক আছে এইটো ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিয়ক মানে গুৱাহাটী ইউনিভাৰ্চিটিত দেখা পায় যে এনেকৈ ষ্টুডেণ্টৰ লাইফ যাতে ধ্বংস নকৰে সো মোৰ একেবাৰে বেষ্ট ফ্ৰেণ্ড এটা আছিলে মই এইবাৰ বি এড এডমিশ্যন পাই গ'লোঁ তেওঁ বেষ্ট ফ্ৰেণ্ডজনে নোৱাৰিলে কিয় কাৰণ ছিক্স চেমত যিটো ৰিজাল্ট আছিলে এইটো এতিয়া মানে ছেকেণ্ড চেমত বেগত আটকি আছে বহুতেই তেনেকুৱা হৈ আছে সো এইটো ভিডিঅ' যাতে গুৱাহাটী ইউনিভাৰ্চিটি চাই আমাৰ যাতে যিবিলাক দুখ আছে কষ্ট আছে মইতো কি কওঁ গুৱাহাটী ইউনিভাৰ্চিটি ইমান লোড লৈছে মানে লোডটো আৰু সামলিব পৰা নাই ষ্টুডেণ্টৰ লাইফ বৰবাদ কৰি আছে তেনেকুৱা ধৰণৰ সো গতিকে এইটো মোৰ ৰিকুৱেষ্ট যে বোলে এইটো ভিডিঅ' যাতে সকলোৱে শ্বেয়াৰ কৰি গুৱাহাটী ইউনিভাৰ্চিটিক যাতে পঠাই দিয়ে যে ৰিকুৱেষ্ট কৰি আছোঁ গুৱাহাটী ইউনিভাৰ্চিটিক যাতে এইবিলাক যিবিলাক পেণ্ডিং ৰিজাল্ট আছে সববিলাক ৰিজাল্ট যাতে দি দিয়ে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ লগত খেল ধেমালি নকৰিব এইটোতো কি ক'ম আৰু মানে খেলি আছে সিহঁতে এতিয়াতো এডমিশ্যন নাপায় মই যিবিলাক মোৰ ফ্ৰেণ্ড আছে মোৰ ছেকেণ্ড চেমৰ কাৰণে ৰৈ আছে ছিক্স চেমৰ ৰিজাল্ট পোৱা নাই সেইসকল কৈ আছে এই বস্তুটো এনেই গ'ল বহুতে পঢ়া শুনাই বাদ দিছিলে বহুত কিবা কিবি বহুত আশা আছিলে ঠিক আছে ময়োতো আশাই বাদ দিছিলোঁ যে মই মোৰো এইবাৰ চাগে এডমিশ্যনটো নহয় কিন্তু কিবা কাৰণে মই আই ইউ এম এছ পৰ্টেলত গৈ সেইটো ৰিজাল্ট কৰিলোঁ সো বহুতো যদি কোনোবাৰ যদি এবচেণ্ট আহি আছে সো আই ইউ এম এছ পৰ্টেলত গ'লে সেইটো অপশ্যন হয়তো উঠাই দিব যেনেকুৱা মোৰটো এবচেণ্টটো উঠাই দিছে মই এপ্লিকেশ্যন দিছিলোঁ ঠিক আছে মই এপ্লিকেশ্যন দিছিলোঁ মোৰটো উঠাই দিছিলে কিন্তু আই ইউ এম এছ পৰ্টেল যিটো অনলাইন ষ্টুডেণ্ট পৰ্টেল আছে তাত মই যেতিয়া মাৰি চাওঁ তেতিয়া ইনকাৰেক্ট ৰোল নম্বৰ দেখুৱায় সো এইটো মোৰ ৰিজাল্ট অহাৰ পিছতো দেখুৱাইছিল যেতিয়া আই ইউ এম এছ পৰ্টেলত গৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিত তেতিয়া গৈহে ঠিক কৰি দিছে সো তাত মই গৈ দেখোঁ যে বহুত ষ্টুডেণ্টে তাতে জমা হৈ আছে মানে বহুত ষ্টুডেণ্টে তেনেকুৱা প্ৰব্লেম হৈছে সো গতিকে বহুতৰ এনেকুৱা প্ৰব্লেম হ'ব পাৰে সো মই কৈ আছোঁ গুৱাহাটী ইউনিভাৰ্চিটি যাওক আপোনাৰ প্ৰব্লেম ছল্ভ হৈ যাব আৰু ছেকেণ্ড চেমৰ ৰিজাল্ট যাতে দিয়ে তাৰ কাৰণে এইটো ভিডিঅ' গুৱাহাটী ইউনিভাৰ্চিটিক পঠাই দিয়ক শ্বেয়াৰ কৰি বা নিজে গুৱাহাটী ইউনিভাৰ্চিটিত যাই কণ্ট্ৰলাৰক মানে ৰিকুৱেষ্ট কৰক যাতে ছেকেণ্ড চেমৰ ৰিজাল্টটো দিয়ে নহ'লে লাইফ বৰবাদ হৈ যাব ঠিক আছে চ' মই ৰাতি দিনে চেক কৰি আছোঁ মই জিঅ' পৰ্টেলত যে ছেকেণ্ড চেমৰ ৰিজাল্ট কেতিয়া দিব ছেকেণ্ড চেমৰ ৰিজাল্ট কেতিয়া দিব মানে কি ক'ম আৰু এইখিনিয়ে আৰু